হ্যালো, কি খবর আপনার? মই আজি গাঁৱৰ পৰা এটা ভিডিঅ' লৈ আহিছোঁ। ঘৰত লৈ গৈছিলোঁ, সকাম আছিলে আৰু এয়া আমাৰ গাঁৱৰ মহিলাসকলে সকলোৱে মিলি শাক পাচলিবোৰ কাটি আছে। ইফালে দুজন ভকতে ভোজৰ থালি পাতিছে। আমি ভোজ বুলি কওঁ, সাধাৰণতে খানা বুলি ব্যৱহাৰ কৰে। আচলতে খানাটো অসমীয়া শব্দ নহয়, ভোজ বুলিহে কোৱা হয়। এয়া ভোজ বনাই আছে আৰু আগনিশা নাম প্ৰসংগ হৈ গৈছিলে। আৰু এইফালে হাঁহ কাটি আছে, দেখাই দিছোঁ। হাঁহ আৰু পচলাৰ ভাজি থাকিবই। ইফালে আলু ফ্ৰাই, ইফালে মাছ ফ্ৰাই কৰি থৈছে। বহুত কেইখন ব্যঞ্জন আছে, আচলতে বনাই আছে। এটা দুটামানৰ ভিতৰত খাব পৰা হৈ যাব। আলু ফ্ৰাই আছে আৰু এয়া মাছ, ইফালে চব্জি কাটি থোৱা আছে। সকলোবিলাক বনাব। ৰঙালাও থাকিব, ৰঙালাও আৰু আলু মটৰ থাকিব এখন, আৰু হাঁহৰ ভাজি থাকিব এখন, পচলা থাকিব, কল পচলা আৰু মাছৰ মূৰৰ ভাজি বনাই আছে। আৰু এইফালে আগনিশাৰ এটি ভিডিঅ' মই ইয়াতে দি দিছোঁ। ভকতসকলে নাম প্ৰসংগ কৰিছিলে আৰু বহুত দিনৰ মূৰত ঘৰলৈ আহিছোঁ, নাম প্ৰসংগ দেখা পাইছোঁ, ভাল লাগে। ভকতসকলৰ এয়া নাম প্ৰসংগ লৈ আছে। নাম প্ৰসংগৰ পিছত প্ৰসাদ বিতৰণ কৰা হ'ব আৰু জলপান খাই ভকতসকল ঘৰাঘৰি গুচি যাব। আকৌ পিছদিনা আহিব, আহি পেলাই ভোজত অংশগ্ৰহণ কৰিব। ভকতসকলৰ দ্বাৰাই সকলো কৰা হয় আৰু গৃহস্থই এই সকলোবোৰ বস্তু যোগান ধৰে। বাকী ভকতসকলে আহি পেলাই এইবিলাক কৰে আৰু সকলোৱে ধুনীয়াকৈ মিলিজুলি খায়। আৰু সেয়া অলপ নাম প্ৰসংগ আপোনালোকেও শুনক। সঁচাকৈ ভাল লাগে, গোটেই সময়খিনিয়ে মধুময় ভক্তিময় হৈ যায়। আৰু এয়া খাবলৈ লোৱাৰ আগত ৰান্ধনীসকলে আশীৰ্বাদ লয় যাতে দাই দুখ মৰিখন হয়, বনাওঁতে মেলোতে কিবা কিবি যদি দাই দুখ হয়। এয়া আৰু সেইখন মই ইয়াত দি দিছোঁ। ধন্যবাদ।